কি খবর? আশা করি সকলে ভাল। আজি আপনার মাজে অন্য একটা ভিডিও লো আর এটা যাও আমি বজার করব কারণে, মানে কইনার কাপড়জো আমার ঘরের দিম, তো কাপড়জোকে আনবলে যাও আর আপনার যাও, মানে দেখাম আর আপনার কি কাপড় আনো। আর এপিনে দেখিস আমার একদম পেন্ডেল দিছে আর খুটা চুটা পুতিলে, বতরটা আজি আকো বেয়া করে আহিছে, মানে গোটে মুখখন অবস্থা বেয়া হয়ে গেছে, কিনা এটা মানে থাকিলে মানে হবই আর মুখখন। তো এটা গই থাকো, মই যাও, ভন্টি যায় আর মা যায়, ভিনদেউ যাব, তো বলো এটা গই থাকো, বেশি দেরি নকরো। আর আমার এপিনে এগারিয়ে যেতিয়াপা মানে ভন্টি বিয়া হয়েছে তেতিয়াপা আমার ঘর আমার ঘর আমার ঘরতে, মানে ঘরে যাবলে মন নকয়, মানে রব আপনারও দেখাইছো কোন এগারি সাক এগারি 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 ঘর ঘর নাই নি তোর ঘর নাই ফালে আমি দোকান পাই গলোহি, চিনাকি দোকান আর আনব গেছে কাপড় ওলমাই থাকে। কাকুমা খুলিলে ভিডিও এটা করে চাই লবি, এই কালার অল্প দেখাবসুন বেলেগ কালার চাও আনোখন এইকেইজো কাপড় চাইছো, কালার কিটা বা ভালে লাগিছে, এইকেইটা এইযোৰ ভাল লাগিছে, কিন্তু এই পটিটোৰ কাৰণে, এইটো কাৰণে ন কাপোৰযোৰ এনেই বেয়া লগা নাছিলে, কিন্তু এইটোৰ কাৰণে বেয়া লাগিছে হ'ল। চিম্পুল এযোৰ বহুত কেইযোৰ চালোঁ, মানে এইটো ভাল লাগিছিলে, এইটো আমালে ভাল লাগিব, কিন্তু মানে একদম চিম্পুল অকা ফুলটো মানে আগৰ নিচিনা লাগিছে ন, মানে বহুত কেইযোৰ চালোঁ। তো এইফালে আমাৰ কাপোৰ পচন্দ হৈ গ'ল, মানে এতিয়া দৰ দাম কৰি আছে আৰু ইয়াতে চিলাবলৈ দিম, মানে এইপিনে আমাৰ টুপটো স্কুলৰ পৰা একদম বাহিৰে বাহিৰে আহি গ'ল, চবে একদম দামত লাগি আছে, মই বহি আছোঁহি, কাপোৰযোৰ বহুত ধুনীয়া লাগিছে, আপোনালোকক মই পাছত দেখাম ভালকৈ। পুরা হাতে খাই আছে তাই, মই বজাৰ কৰি আহিলোঁ, মই নিজে একোৱে নিকিনিলোঁ, মায়ে কিনি নিদিয়ে বোলে, অলপ দিনৰ আগত কিনিছোঁহে দাদা বিয়াৰ কাৰণে, সেইটো কাৰণে কিনি নিদিওঁ বুলি কৈছে, আৰু যিহেতু কাপোৰযোৰটো পৰি গ'ল ন সেইকাৰণে, আৰু কাপোৰযোৰ বহুত ধুনীয়া লাগিছে, আপোনালোকক দেখাবলৈ নহ'লে কাৰণ মানে চিলাবলৈ একেবাৰে দি থৈ আহিলোঁ, কাইলৈ আনিবগৈ লাগিব, মানে বিয়াও পালে সেইটো জল্দা জল্দি কৰিব লাগিব। আৰু কাপোৰযোৰ প্ৰথম যোনযোৰ চাইছিলোঁ সেইযোৰে হয়, মানে টিকলিলে ভিডিঅ' কল কৰিলোঁ, তাইৰ পচন্দতে আনিছোঁ, তাই সেইযোৰ ভাল লাগিছে সেইযোৰে লৈ আহিছোঁ, যিহেতু তাই পিন্ধিব ন তাইৰ পচন্দটোও লাগিব, আমি কোনোবা এযোৰ পচন্দ কৰি আনিম তাইৰ পিছত পচন্দ নহ'ব, সেইকাৰণে তাইৰ পচন্দতে আনিছোঁ। তো ভালেই লাগিছে, বহুত ধুনীয়া লাগিছে, আৰু আজি মানে বতৰটো ইমান, এদিন বৰষুণ এদিন ৰ'দ তেনেকৈ দি দি থাকিলে, আজি ৰাতিপুৱা বতৰটো একদম মানে ধুনীয়া হৈছিলে, এতিয়া একদম পুৰা ডাৱৰীয়া কৰিছে, আৰু একদম পেণ্ডেলত টিংপাল লগাই আছে, মানে লগাই হ'লগৈ আৰু, ৰ'ব আপোনালোকক দেখাম। আৰু বেচেৰিয়ে কি হ'ল, দুদিন ভাত খাব পালে বৰতীয়া ভাত, তাৰপাছতে আকৌ কালিৰ পৰা একো খাব পৰা নাই, যিহেতু হাতৰ চোৱা লাগিছে, মানে আমাৰ ইয়াত এইটো নিয়ম, মানে একো খাবও নোৱাৰে আৰু তাৰ বিচনা পৰাও নামিব নোৱাৰে, মানে বেচেৰিলে বেয়াই লাগিছে, খিনাই মিলাই নাইকিয়া হৈছে আৰু, ৰ'ব অকণমান দেখুৱাই দিছোঁ আপোনালোকক। এইফালে আমাৰ কইনা অৱস্থা চাওক, এইপিনে কি হ'ল, কি হ'ল কানি আছে যে অৱস্থা অৱস্থা
ঐ এবিনা ভণ্টি এবিনা কি অকল কানিবলৈ আহিছ হা হেৰে হে আহি গ'ল তাই ইমান এক্টিং ইমান এক্টিং কেলে আহিছ ন তই তাই ওচৰলৈ ও কেলে লগাইছ বা হাঁহি দে তোৰ কান্দিলে বেয়া লাগে দেখিবলৈ হি ধুনীয়াকৈ হাঁহি দে সি কথা এজনী এজনী দুদিন ভাত খাবলৈ পালে এটা অৱস্থা দেখিছে আমাৰ কইনা অৱস্থা দেখিছে দেখিছে কি হ'ব বিয়া দিনাটো অকণো ভাল নালাগিব অকণো তই ষ্টাইল কৰিবি নাই কৰিবি কান্দি নাথাকিবি আমাৰ আইগৰাকী মানে ঘৰৰ পৰা নোযোৱাই হ'ল আমাৰ ঘৰৰ পৰা এনিটাইম আমাৰ ঘৰত আমাৰ ঘৰত আমাৰ ঘৰত অকল শুবলৈ ঘৰলৈ যায়গৈ মানে সেইগৰাকী ৰাতিপুৱাৰ পৰা একদম আবেলিলৈকে এই লগতে এই লগতে কান্দিও থাকিব খেলিও থাকিব দমনা দি দেখোন এই এইপিনে দমনা দি দে এই এইটো কেনেকুৱা দম ঐ কৰে ঐ ঝুকে গানে সি কৰে চবেই অকল তোৰ কথাকে সুধি থাকে চবেই বোলো তোৰ কথাকে সুধি থাকে গম পাইছে নাই গম পাইছেনে নাই পোৱা পগলা তোৰ এইটো তোৰ লগৰ ছোৱালী নামাতা নি বিয়ালে লগতে লৈ আহে নি অ' এইফালে দেখিলেই নহয় আমাৰ তামোল পাৰি আছে আৰু মই তামোল পোৱাও যে মেচিন আছে বুলি মই গমেই নাপাওঁ আজি ফাৰ্ষ্ট টাইম দেখিছোঁ সঁচাকৈ মানে কামবিলাক পূৰা উজু হৈ হৈ আহি আছে বিজ্ঞান পদ্ধতিৰ দ্বাৰা বহুতকেইজোপা তামোল পাৰিলে আৰু এজোপা তামোলত 20 টকাকৈ লৈছে আগতে মানে হেৰি তামোল লয় তামোলৰ তামোল পৰা বীজ তামোল লয় এইবাৰ 20 টকা লৈছে মানে ওচৰৰে মানুহ হয় আৰু মানে মায়ে ভাবিলে তামোলখিনি এনেই সৰি সৰিহে আছে সেইটো কাৰণে পুতি থওঁ বুলি ভাবিছে আৰু বিয়াও বহুতখিনি যা যোগাৰ চলিলে মানে ৰভাটোতো কালিয়ে দিলে হাতৰ চোৱাৰ কাৰণেতো মানে হেৰি আগতীয়াকৈ বাঁহ চাহ কাটিবতো নোৱাৰে সেইটো কাৰণে আগতীয়াকৈ ৰভাখন দি থ'লে টিংপাত আজি লগাইছে আৰু খৰি চৰিবিলাকো আগতে মানে গছ চছ কাটি থোৱাই আছিলে আজি ফালিছে বহুতখিনি কাম মানে কৰি আছে আৰু বিয়াও পালেহি যিহেতু বতৰো ইমান ঠিক নহয় তোৰ মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বজাই দিব বাই বাই